এখন ব্র্যান্ড নিউ বাইক পালসার 150 হে দোস্ত এই বাইকখন ওকেপের পড়া বিনামূলিয়াকে এক টকা নহাকে এজনে পাব কিন্তু কোন লটারি নহয় দক কোন এটো ট্রেডিং সেডিং বস্তু নহয় কোন ইনভেস্টর বস্তু নহয় মানে বর্তমান কব লগা হইছে হাল্লা লাগি আছে না আমার ওকেপে তো হইছে এটা রিসার্চ অ্যাপ তাত আপোনালোকে রিসার্চ কৰিব পাৰে আৰু হেই অ্যাপটো যোৱাবাৰো আমি দিছিলু আইফোন আৰু এইবাৰ বাইক নাকি ক ভাই তো আমার ওকেপে অ্যাপটো এতিয়া আপোনালোকে ইনস্টল কৰক আৰু যদি আপোনালোকে এই বাইকখন পাব বিচাৰে তেতিয়াহলে তিনিটা স্টেপ আছে আপোনালোকক দেখাই আছো এইটো হইছে আমার ওকেপে অ্যাপ ইয়াত যেনেকে 21 টকা আছে আপুনি 1000 টকা তাত ভৰাব লাগিব মানে হেই পইচাটো আপুনি রিসার্চ কৰিব পাৰিব এই তিনিটা স্টেপ আছে আপোনালোকে চাই লক প্ৰথমতে আপোনালোকে 1000 টকা এড কৰিব লাগিব নেক্সট আমার ওকেপে অ্যাপটো প্লে ষ্টোৰত গৈ 5 ষ্টাৰ ৰেটিং দিব লাগিব তাৰ পিছত অ্যাপটো আমার হোৱাটছএপত বা ফেসবুকত নিজৰ সোশ্যাল মিডিয়াত শেয়ার কৰিব লাগিব জাস্ট যাতে যাতে বেলেগ যাতে পায় আৰু খবৰটো তো ওকেপে শুভেন কায়ো আছে ময়ো আছো আৰু আছে কোনোবা কিন্তু যিহেতু আমি ভিডিঅ' বনোৱা মানুহ আমিয়ে বনাই আছো তো এইটো কোনো ফেক বস্তু নহয় একো নহয় এইটো এটা রিসার্চ অ্যাপ হয় যেনেকুৱাকে আপুনি বেলেগ বেলেগ এপৰ দ্বাৰা রিসার্চ কৰে আমার এইটো লোকেল অ্যাপ এটা আমাৰ অসমৰ লড়াই বনোৱা আৰু আৰু কোনো ধৰণৰ ট্রেডিং নাই ইয়াতে কোনো ধৰণৰ ট্রেডিং বা এনেকুৱা কিবা কিবি যোৱা টোৱা লটাৰী সিস্টেম নহয় আৰু আপোনালোকে পইচা ভৰক রিসার্চ কৰক কেশবেক লওক একদম জেনুইন এপ আৰু একদম সাধাৰণ সিম্পল এটা এপ গতিকে আপোনালোকক আমি পালসার 150 খন দি আছো গিভ অ'ৱে কৰা হ'ব গতিকে যদি আপোনালোকক লাগে ওকেপে টো ডাউনলোড কৰক 1000 টকা ৱালেটত ডিপজিট কৰক লগতে 5 ষ্টাৰ ৰেটিং দিয়ক আৰু আমাৰ এপটো তমাম শ্বেয়াৰ কৰি দিয়ক আৰু এটা কথা দিয়ক এই 1000 টকা যদি ডিপজিট কৰিব তাৰ পৰা আপোনালোকে ৰিচাৰ্জ কৰি আৰু কেশবেক পাব মানে বহুতে ভাবি না আপোনালোকে ভাবিব পাৰে যে 1000 টকা যে আপোনালোকে ৱালেটত ডিপজিট কৰিব সেই 1000 টকাটো আপোনালোকৰ এনে না যায় সেই 1000 টকাৰে আপোনালোকে ৰিচাৰ্জ কৰিব পাৰিব টিভি হওক মোবাইল হওক এল আই চি বিল লাইনৰ বিল আপোনালোকে 1000 টকা আমাক দিব নালাগে মানে আমাৰ এপত আপোনালোকে জমা কৰি ৰিচাৰ্জ কৰিব লাগে বেলেগ একো নাই আমাক দিব নালাগে 1000 টকা সেইটোৱে আৰু বহুতে আৰু তাৰ ফলত আমি এনেকুৱা এখন পালসাৰ 150 খন দি আছো এতিয়া আপোনালোকে ভাবিব পাৰে আমি মানে কেনেকে দি আছো বাৰু যদি আপোনালোকে কেশবেকো দি আছো কিবাও দি আছো একচুৱেলি যিবিলাক ধৰক এয়াৰটেল হ'ল জিঅ' হ'ল এইবিলাক কোম্পানীৰ পৰা আমি বৃহৎ আকাৰে মানে ৰিচাৰ্জ কিনি লওঁ হোলচেল হিচাপে আৰু সেই ৰিচাৰ্জখিনি আমি মানে ৰিটেইল হিচাপে বেচোঁ তো আমাকো অলপ লাভ দিয়ে সেই লাভৰ আমি টিকটমান ৰাখোঁ আৰু বাকীখিনি আপোনালোকে দিওঁ দি দিওঁ যিটো বেলেগ এপে নিদিয়ে যিটো ধৰক বেলেগ বেলেগ যিবিলাক ডাঙৰ ডাঙৰ ৰিচাৰ্জ এপত আপোনালোকে কৰে এইবিলাকে নিদিয়ে নিজে ৰাখে আমি আপোনালোকক ঘূৰাই দি আছোঁ আৰু এনেকৈ আমি চলি আছোঁ অকেপে